তিনিচুকীয়া জিলাৰ আপাৰ দিহিং বনাঞ্চলৰ পৰা পেঙেৰীৰ খাটাংপানী খণ্ড বন বিভাগৰ দ্বাৰা ওজন পৰিমাণৰ ফলাকাঠ জব্দ। বনাঞ্চল সুৰক্ষাত ব্যৰ্থ বন মন্ত্ৰণালয়ৰ তীব্ৰ সমালোচনা প্ৰকৃতিপ্ৰেমী সংগঠনৰ। ধ্বংসযজ্ঞত জড়িতসকলৰ বিৰুদ্ধে দৃষ্টান্তমূলক ব্যৱস্থা গ্ৰহণৰ দাবী মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ। দেশজুৰি চলি থকা তৃতীয় পৰ্যায়ৰ লকডাউনৰ সুযোগ লৈ একাংশ বন মাফিয়াই কিছুসংখ্যক বন বিভাগৰ কৰ্মচাৰী আৰু বিষয়াৰ সৈতে মিটিৰালি কৰি বন ধ্বংস কাৰ্যত লিপ্ত হৈ থকাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈ অহাৰ সময়তে আজি দিনৰ ভাগত তিনিচুকীয়া জিলাৰ পেঙেৰী থানাৰ অন্তৰ্গত ডিগবৈ বন সংমণ্ডলৰ অন্তৰ্গত পেঙেৰীৰ খাটাংপানী খণ্ড বন বিভাগৰ লোকে বনাঞ্চলৰ ভিতৰৰ পৰা বুজন পৰিমাণৰ ফলাকাঠ জব্দ কৰে। খাটাংপানী খণ্ড বন বিষয়াৰ কাৰ্যালয়ৰ হেৰম্ব শইকীয়া আৰু খামনপথাৰ খণ্ড বন বিষয়া ধৰ্মেশ্বৰ হাজৰিকাৰ লগতে দ্বিতীয় অসম বন সুৰক্ষা বাহিনীৰ সহযোগত এন চি নগাপথাৰৰ ফিলিপঘাটত ফলাকাঠখিনি জব্দ কৰে। পাছত উক্ত জব্দকৃত কাঠখিনি খাটাংপানী কাৰ্যালয়লৈ লৈ আনি মজুত ৰখা হয়। উল্লেখ্যৰ প্ৰয়োজন যে কিছুদিন পূৰ্বেও পেঙেৰীৰ বনাঞ্চলৰ মাজৰ পৰা বন বিভাগে এখন ডি আই গাড়ীসহ ভৰ্তি ফলাকাঠ জব্দ কৰিছিল। অৰূপ কলিতা, পিক নিউজ, ডিগবৈ।